নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ লোকছ এপত আত্মসহায়ক গোটৰ মহিলাসকলক কেনেকৈ ইনএক্টিভ কৰা হয়, অৰ্থাৎ এটা আত্মসহায়ক গোটৰ যিসকল সদস্য থাকিব সেই সদস্যসকলৰ মাজৰ পৰা কোনোবা সদস্যাক যদি ইনএক্টিভ কৰিব লাগে তেতিয়াহ'লে তেওঁক কেনেকৈ ইনএক্টিভ কৰা হ'ব, আৰু এটা SHG যদি লোকছ এপত লক হৈ যায় তেতিয়াহ'লে সেই লক কেনেকৈ খুলিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। আপোনালোকে প্ৰথমতে SHG যিকেইটা গ্ৰুপ আপোনালোকে পাইছে সেই গ্ৰুপকেইটা প্ৰথমতে উলিয়াই লওক, আৰু তাৰ পাছত যিটো SHGৰ সদস্যাক ইনএক্টিভ কৰিব লাগে সেই SHGটো উলিয়াওক। তাৰপিছত আপোনালোকে এনেকৈ সদস্যাখিনি পাব, আৰু সদস্যাৰ নামবোৰ পোৱাৰ লগে লগে সদস্যাসকলৰ এগেইনষ্টত এনেকৈ এটা বক্স দেখিব ইনএক্টিভ মেম্বাৰ, এইটো থাকিব। সেই ইনএক্টিভ মেম্বাৰ যিটো আপোনালোকে বক্স দেখিছে তাত আপোনালোকে প্ৰথমতে ক্লিক কৰক। নেক্সট পেজত আপোনালোকৰ এনেকৈ আহিব, মানে ইনএক্টিভ কৰিব খুজিছে আপোনালোকে ডেটটো কি, ইনএক্টিভ কোনটো ডেটত কৰিব খুজিছে। প্ৰথমতে আপোনালোকে DDAMMYY আহিব, তাত আপোনালোকে ক্লিক কৰিব, তেতিয়া কেলেণ্ডাৰ আহিব, কেলেণ্ডাৰ মতে আপোনালোকে ডেটটো বহাব। নেক্সট আহিব লিভিং পাৰ্চন, নেক্সট আহিব ছেটেলমেণ্ট ষ্টেটাছ। লিভিং পাৰ্চনত ইয়াত আইকন এইটো দেখিছে, এই আইকনটোত ক্লিক কৰক। আপোনালোকে অপশ্যন পাব, ব্যক্তিজনে কিহৰ কাৰণে এৰিব খুজিছে সেইটো কথা আপোনালোকে তাত লিখি দিব পাৰিব। আৰু ছেটেলমেণ্ট ষ্টেটাছ কি হ'ব তাৰ কাৰণে আপোনালোকে আইকনটো দেখিছে, আইকনটোত ক্লিক কৰক আৰু অপশ্যন পাব, যিটো অপশ্যন আপোনালোকে দিব বিচাৰে সেইটো তাত ভৰ্তি কৰিব পাৰিব। চাওক সেইকেইটা চিলেক্ট কৰি হোৱাৰ পাছত যদি আপোনালোকে এজনতকৈ বেছি মেম্বাৰ ইনএক্টিভ কৰিব খুজিছে তেতিয়াহ'লে এড মোৰ আপোনালোকে দেখিছে এইটো হালধীয়া বক্সটোত এড মোৰত ক্লিক কৰক। এড মোৰত ক্লিক কৰিলে আকৌ মেম্বাৰ্ছৰ ঘৰলৈ আপুনি উভতি যাব, তাত কোনজন মেম্বাৰ্ছক আপুনি ইনএক্টিভ কৰিব খুজিছে সেইজনৰ এগেইনষ্টত আকৌ আপোনালোকে ইনএক্টিভ যিটো বক্স থাকিব সেই বক্সত ক্লিক কৰিব। ক্লিক কৰিলে আকৌ একেখিনি পেজ আহিব, আপুনি কোনটো ডেটত কৰিব খুজিছে, কিয় তেওঁক ইনএক্টিভ কৰিব খুজিছে সেইখিনি একেদৰে ভৰাই দিব। আৰু সেইখিনি ভৰোৱাৰ পাছত আপোনালোকে আপলোড ৰিজলিউশ্যন কপি, এতিয়া আপলোড ৰিজলিউশ্যন কপিত আপোনালোকে ক্লিক কৰিব। আপলোড ৰিজলিউশ্যন কপিত ক্লিক কৰাৰ পাছত আপোনালোকে চাওক ইয়াত কেপচাৰ ইমেজ পাব, কেপচাৰ ইমেজত আপোনালোকে ক্লিক কৰক, তেতিয়া আপোনালোকে ইমেজ কেপচাৰ কৰিব লাগিব। আৰু ইমেজ কেপচাৰ কৰাৰ পাছত নেক্সট আপোনালোকৰ ছেভ এণ্ড আপলোড, তাত আপোনালোকে ক্লিক কৰিব, আৰু যদি এইটো কেনচেল কৰিবলগীয়া হয় তেতিয়াহ'লে আপোনালোকে কেনচেল কৰিব। ফটো কেপচাৰ কৰাৰ পাছত আপোনালোকৰ এনেকৈ আহিব, ইন কেছ দ্য মেম্বাৰ ইজ এন অফিচ বিয়েৰাৰ দ্য ডেজিগনেশ্যন উইল বি ৰিমুভ এট দ্য টাইম অফ মেকিং দ্য মেম্বাৰ ইনএক্টিভ, আৰ ইউ চিয়'ৰ ইউ ৱান্ট টু প্ৰচিড উইথ মেম্বাৰ ইনএক্টিভেশ্যন। এতিয়া এইটো আপোনালোকে অহাৰ পাছত য়েছ দিব যদি আপোনালোকে ইনএক্টিভ কৰে, আৰু যদি নহয় ইনএক্টিভ নকৰে তেতিয়া নোট আপোনালোকে ক্লিক কৰিব। যদি আপোনালোকে য়েছত ক্লিক কৰে তেতিয়া আহিব মেম্বাৰ ইনএক্টিভেটেড ছাকচেছফুলি, গতিকে আপোনালোকে ইয়াত অ'কেত ক্লিক কৰক। অ'কেত ক্লিক কৰাৰ পাছত আপোনালোকে পুনৰ মেম্বাৰৰ যিটো পেজ সেই পেজটো আকৌ পাব। এতিয়া তাত যদি আপোনালোকে ভালকৈ লক্ষ্য কৰে তেতিয়া দেখিব যে সেই মেম্বাৰগৰাকীৰ এগেইনষ্টত তেওঁ যে ইনএক্টিভ হ'ল সেইটো দেখুৱাই দিব। কিন্তু মেম্বাৰবিলাকক ইনএক্টিভ কৰাৰ পাছতে সাধাৰণতে কি হয় SHGটো লক হৈ যায়। নেক্সট আপোনালোকে SHG পেজটো যেতিয়া উলিয়াব তেতিয়া আপোনালোকে দেখিব যে তাত এনেকৈ লক দেখুৱাব, মানে তলা এটা দেখিব, সেই তলাটো দেখিলে আপোনালোকে গম পাব যে ইতিমধ্যে কি হৈছে SHGটো লক কৰি দিয়া হৈছে। আৰু সেই লকটো ভাঙিবৰ বাবে 24 ঘণ্টা সময় আচলতে লাগে। এতিয়া আপোনালোকে প্ৰথমতে BPMলৈ ফোন কৰিব লাগিব, আৰু আপোনালোকে যে ইনএক্টিভ কৰিছে সদস্যসকলক সেই কথাটো জনাব লাগিব, আৰু তেতিয়া আপোনালোকৰ সবিশেষ তথ্যখিনি পৰীক্ষা কৰাৰ পাছত BPMে আপোনালোকৰ যিটো SHGটো লক তেওঁহে খুলিব পাৰিব। আৰু পৰৱৰ্তী পৰ্যায়ত আপোনালোকে লোকছ এপৰ স্ক্ৰীণত গৈ চিংক্ৰনাইজ যিটো আপোনালোকৰ আইকন আছে চিংক্ৰনাইজত ক্লিক কৰিব। চিংক্ৰনাইজত ক্লিক কৰাৰ পাছত আপোনালোকে এপ্ৰুভেল ষ্টেটাছ পাব, সেই এপ্ৰুভেল ষ্টেটাছত আপোনালোকে ক্লিক কৰিব, তেতিয়া আপোনালোকৰ সকলো ডকুমেণ্টছ পুনৰ ডাউনলোড হ'ব আৰু SHGটো এক্টিভ হৈ পৰিব। আজি ভিডিঅ'টোত আমি আপোনালোকক এইখিনি তথ্য জনালোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।